Hello everyone, good morning. আজি বহুত দিনৰ মূৰত আকৌ এটা নতুন ভিডিও লৈ পেলাই আপোনালোকৰ মাজলৈ আহিলোঁ। বহুত দিন যেহেতু ভিডিও দিয়া হোৱা নাছিলে, মানে লং ভিডিও, শৰ্ট ভিডিওটো মই ডেইলি দি থাকোঁ। শৰ্ট ভিডিওটো নিশ্চয় আপোনালোকে চাইছে বুলি ভাবোঁ আপোনালোকে শৰ্ট ভিডিওবিলাক, আৰু সেই শৰ্ট ভিডিও আজিকালি বেছিকৈ দিয়া হয় কাৰণ এডিট কৰিবলৈ মন নাযায় ইমান। সেইকাৰণে লং ভিডিওবিলাক বহুত কমেই দিয়া হৈছে। সেইকাৰণে ভাবিছিলোঁ আজি এটা লং ভিডিও বনাওঁ, আৰু কিনো বনাম এনেই আজি যি টি চব হ'ব, মানে চাব আপোনালোকে ভিডিওটো শেষলৈকে। আৰু এফালে ওলাই যোৱা কথা আছে, চাওঁ বতৰটো ইমান ডাৱৰীয়া কৰিছে, তো ওলাই যাওঁ নাযাওঁ ক'ব পৰা নাই, কিন্তু কেইবাদিনৰ পৰা যামকৈ আমি দুজনীয়ে প্লেনিং কৰি আছোঁ, বেটিয়ে মই। তাকে চাওঁ যোৱা হয় নহয়। আৰু বৰষুণ মাজতে কেইদিনমান গৰম বুলি চবেই হুলস্থুল, ইমান গৰম। এতিয়া আকৌ বৰষুণ নেৰাই হৈছে। এতিয়া ওলাই যাবলৈও চিন্তা কৰিবলগীয়া হয়। তাকে ঘৰৰ কাম বন কৰাই নাই, এয়া আৰম্ভ কৰিছোঁহে। সেয়া পৰ্দা চৰ্দা চাওকচোন দাং খাই আছে। তাৰপিছতে ৰুটি বনাই লৈছোঁ, খাই লওঁ, ভাতকেইটাও বনাই লওঁ। আৰু যিহেতু আজি ছানডে' আৰু ওলাই যাম বুলি কৈছোঁ আপোনালোকক। বাকী ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আজি। এইফালে বনাই আছোঁ ৰুটি কমপ্লিট হোৱাই নাই বনাই পেলাই। আৰু ৰুটি বনাইছোঁ, দাংবডি ভাজি, দাংবডি আমাৰ বাৰীৰ হয়, তো খাবলৈ বহুত ভাল লাগে। ঘৰৰ বস্তুবিলাকতো এনেও ভাল লাগে খাই পেলাই। আৰু লগতে কালি দাইল অকণমান আছিলে, সেয়াও তেল মাৰিছোঁ, আৰু সেয়া বনাই কৰি লৈছোঁ। তাৰপিছতে খাই বৈ আৰু ওলাই যাম। বেটাৰ আছিলে ড্ৰাম ক্লাছ, সি গৈছে ড্ৰাম ক্লাছলৈ, তাক খুৱাই বৈ পঠিয়ালোঁ। তাৰপিছতে এতিয়া আমি লাহেকৈ ওলাই যাম, সেইকাৰণে বনাই মেলি লৈছোঁ। এয়া বাকী চাওঁ বাৰু দেই। I think it's the way life changes when in love, yeah. I surround my soul with the positivity. That's why I don't worry about the things that I don't see, yeah. These days I don't worry about much. I think we should have some more fun. I still dream about the days when we were young. I'll take a hit and still finish in one, yeah. Memory lane isn't that too far away from our hearts, yeah. The ones we keep. Yonle dalpur banai thoi diu. Hey, joli গৈছে নুপুৰে নেকি তোমাৰ? টান হৈ গ'ল এতিয়া। বেটিয়ে কৈছে দেই, তোমাৰ নুপুৰে নেকি, এনেকৈ চুই দিওঁ যে, গৰম ৰুটিবিলাক চুই দিওঁ, গৰমকৈ কিবা এটা চুই দিওঁ যে, সেইকাৰণে মানে কৈছে আৰু মানে কি নুপুৰে নেকি, মানে এনেকুৱা হৈ গ'ল আমাৰ হাতবিলাক এতিয়া। মানে আমি বনাওঁতে কৰোঁতে মানে আমাৰ হাত এতিয়া টান হৈ গ'ল। আৰু আগতে যেতিয়া বিয়া নহৈছিলোঁ তেতিয়া কিবা এটা চুবলৈ, কিবা এটা গৰম বস্তু চুবলৈ কৰিবলৈ চিঞৰি থাকোঁ। এতিয়া যেনেকৈ হাতী চিঞৰি থাকে, আমাৰ এতিয়া হাত আৰু টেৱাখনত দি দিলেও চাগে আমাৰ নুপুৰিব নেকি, গৰম টেৱাত দি দিলোঁ। হয় নহয় বাৰু কওকচোন, যিসকল মানে হাউচ ৱাইফ তেওঁলোকক কৈছোঁ, হয় নহয় কওক কথাটো। আমাৰ হাত এতিয়া একদম পূৰা টাৱা নিচিনা টান হৈ গ'ল মানে। আৰু হৈ গ'ল এতিয়া ৰুটি চুটি খাই লওঁ, ৰেডি হৈ গ'ল। গীতা খাবি মোক সহায় কৰি দিয়া যিগৰাকী ছোৱালী মানে গীতা বুলি কয়, যেন দেখিছেনে, তাই মানে কি কথা ক'ব নোৱাৰে, সেইকাৰণে তাইক মানে ইচাৰা দি কথা ক'ব লাগে। খাই ল'বি তাইক মানে ছোৱালী মানুহ বেয়াও লাগে, ক'ব নোৱাৰে, শুনিও নাপায়, তাইক মানে ইচাৰা দি কথাবিলাক ক'বলগীয়া হয় মানে। বাকী খাই লওঁ আৰু খাই ল'বি আৰু এয়া ওলাই মেলি পূৰা ৰেডি হৈ গ'লোঁ, ভাত পানী বনাই ল'লোঁ। আৰু আমি যাওঁতে 11:30 বাজিলে। আৰু এতিয়া টুকটুকি পাম নাই, ক'ব পৰা নাই। কি কৰিছা? আচলতে মই এইফালে ভিডিঅ' বনাই আছোঁ, সি এইফালে বনাই আছে মোক। আমি দুইজনী ওলাইছোঁ, ই থাকিব, বেটা থাকিব, সি ঘৰ ৰখীয়া মানে। আমালৈ ভাত পানী বনাই থৈ দিব, ভাত বনাই থৈ দিবা দেই। কৈছে ভাত বনাই থৈ দিব বোলে। কৈছে ইয়াক বনোৱা খোৱাব খাবলৈ হ'লে খাই পেলাই হস্পিটেল পাবগৈ লাগিব বোলে। বাকী আৰু ব'লক চাই থাকক, বজাৰত সোমাম, তাৰপিছতে গৈ পেলাই আৰু যাম আৰু ৰাস্তাতে কম আপোনালোকক ক'ত যাওঁ। বহুত বেছি কষ্ট। কিবা কিবি ওলাইছে তাত তলৰ পৰা ভিতৰৰ পৰা। এটা ভৰি ডাঙৰ নেকি? ভৰি ডাঙৰ হৈ থাকিলে নি বাৰু? মা
এটা গৈ ডাঙৰ দিলে কি বুলি উঠিছা আকৌ ইমান কষ্ট পিন্ধিবলৈ তথাপিও পিন্ধিবলৈ নেৰো আৰু ফেনখন কেতিয়াবা চলাই লোৱা নাই বাৰু পলাই চাগে ফেনখন চলাই দেচোন বা চলাই দেচোন ঐ নখ চব ভাঙি যাবগে এতিয়া ফাইনেলি হ'লগে জোতাযোৰ পিন্ধা হ'লগে দেই ইমান কষ্ট মষ্টকে জোতাযোৰ পিন্ধিলো আৰু যেনতে বাই কৈ দিয়া বাই বাই কৈ দিয়া জোতাযোৰ পিন্ধিবলৈ ইমান কষ্ট নহয় যেনতে জোতাযোৰ পিন্ধিলোঁ ইমানেই কষ্ট এইটো চব জোতাযোৰ স্নিকাৰযোৰ পিন্ধিবলৈ সঁচাকৈ বহুত কষ্ট হয় এইজনী ওলালে ব'লা ব'লা হা ব'লা আহা আহা দেই দেৰি হ'বগৈ পাই ইমান দেৰি আৰু এতিয়া টুক চুকটোক এনেও নাপামেই আহ বেগটো লৈ আনা ছাতি এটা লাগিব নি বাৰু বৰষুণ দিব নি বাৰু লৈ ফুৰাটো কষ্ট নহয় অ' হেৰি বেগ এটা লৈ আনা আছে হেৰি তাৰপৰা তাত সোমালে আকৌ বেগ চেগ আকৌ কিনিব লাগিব নহয় আহা যাওঁ আহা আৰু আকৌ বেগ চেগ লৈ ল'লোঁ বেগ এইয়া বেগকেইটা দেখিতো গম পাইছেই চাগে ক'ত যাম বিশাললৈ যাম একদম পূৰা বোলে ধামাকা ধামাকা অফাৰ দি আছে বোলে ধামাকা অফাৰ চাবলৈ যাম কি লওঁ ক'ব নোৱাৰোঁ যাওঁ ওলাই পেলাই বেগকেইটা লৈ লৈছোঁ কাৰণ 16 টকা পইচা দিবলৈ নাই বেগ আহি দম হৈ গৈছে সেইটো কাৰণে লৈ লৈছোঁ বেগটো ভৰাই লোৱা কি লৈ আহিম কি লৈ আহিম খানা কিবা লৈ আহিব কৈছে তালৈ বাই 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 ঠিক আছে ফাইনেলি টুকি এখন পাই গ'লোঁ উঠি ল'লোঁ কিবা সোমাইছে এতিয়া গৈ পেলাই অইল মাৰ্কেটত সোমামগৈ প্ৰথমতে তাৰপিছতে যাম বিশাললৈ অইল মাৰ্কেটত বস্তু এটা চেঞ্জ কৰিবলৈ আছে সেই চেঞ্জ কৰি পেলাই অইল মাৰ্কেট যাম বেছি লাগে লৈ ল'ব লাগিব এনেকুৱা লাগিছে আমি ফাৰ্ষ্ট টাইম আহিছোঁ একদম মানে সেনেকুৱা টাইপ লাগিছে এইটো হেৰি লগত পিন্ধিব ভাল হ'ব ব্লাউজ কৰি পেলাই পিন্ধিবলৈ আচলতে 99ত খুব ধুনীয়া ধুনীয়া টি-চাৰ্ট দি আছিলে বুলি গম পাইছিলোঁ সেইটো কাৰণে চাবলৈ বুলি আহিলোঁ আৰু ঘৰ পিন্ধাৰ কাৰণেও লাগে সেইবাবেও চাওঁ বুলি ল'লোঁ এই হাফ পেণ্টকেইটা ল'ব পাৰি ন হাফ পেণ্টকেইটা বোলে ভালে লাগিছে ঘৰত পিন্ধিবলৈ এইবিলাক এইখিনি এইটো পিন্ধিছোন পিন্ধিছোন এটালৈকে পিন্ধি চাইছোঁ এইটো কাপোৰটো ভাল দেই ধুনীয়া কাপোৰ এইটো ব্লেক এটা চালোঁ এইটো পিন্ধি চালোঁ পিন্ধি চাইছোঁ আৰু এইকেইটা লৈ আহিছোঁ চাই লওঁ কেনেকুৱা হয় আৰু এইটো যিটো পিন্ধিছোঁ কাপোৰটো মজা ভাল একদম মানে যিটো কাপোৰ মই বিচাৰিছিলোঁ সেইটো কাপোৰে হয়
99 হয় এইখিনি 99 হয় মেন্সৰ ছেকশ্যনত নাই চাইছিলোঁ এইটো চাব নাপালোঁ বন্ধ হৈ আছিলে তাৰপিছতে চালোঁ এই কিটচেন টাৱেলটা চাইছিলোঁ ভালকৈ চাইছিলোঁ ল'ম বুলিয়ে চাইছিলোঁ কিন্তু মানে কি হ'ল তাৰপিছত মনত পৰিলে অলৰেডি মই আনি কেইবাটাও মানে ছেট আনি থোৱা আছে ইউজ কৰা নাই সেইটো কাৰণে চাই মেলি আকৌ এৰি থৈ গুচি আহিলোঁ নল'লোঁ বাৰু এনেই ভালেই লাগিছিলে কেইখনমান খুব ধুনীয়া ধুনীয়া ছেট কেইটামান এই ছেটটো বহুত ধুনীয়া লাগিছিলে দেই আৰু তলৰ পৰা এই ছেটটো উলিয়াইছোঁ এইটো কাপোৰকেইটাও ধুনীয়া ধুনীয়া আছিলে কিন্তু অলৰেডি মোৰ আছে সেইটো কাৰণে মই লোৱা নহ'লে আৰু Prince. আৰু আহি পাই গ'লোহি টুকটুকিত আহি পালোহি পূৰা একদম কম দামত স্পৰ্টিং পূৰা দি আছে একদম পূৰা ডিছকাউণ্ট বহুত এগালমান স্পৰ্টিং ঘৰত পিন্ধা স্পৰ্টিং উঠাই আনিছোঁ ঘৰত পিন্ধিবৰ কাৰণে লাগে কিছুমান ক্লাছলৈ যাবৰ কাৰণেও লাগে সেইটো কাৰণে উঠাই আনিছোঁ পূৰা স্পৰ্টিংবিলাক আৰু কৰি মেলি আহিলোঁ আৰু বজাৰ চজাৰ এতিয়া যাওঁ ভাত চাত খাওঁগৈ বেটাই কি কৰিছে আৰু সি ভোক লাগি আহিছে একদম আমাৰ এইফালে এগৰাকীয়ে পূৰা ফুলৰ ফটো তুলিছে ধুনীয়া লাগিছে ফুলটো ৰাস্তাই আছে একদম ফুলৰ ফটো মাৰি হেৰি হৈছে কাপোৰ পৰা চাই আছে এতিয়া পিন্ধি এটা এটাকৈ ময়ো চাম এতিয়া পিন্ধি এইজনী এটা পিন্ধি চাইছে ভাতটো খাই লওঁ পূৰা ভোক লাগিছে কাপোৰ চাপোৰ পিছত চেঞ্জ কৰিম প্ৰথমতে খানাটো খাই লওঁ হাত ভৰি ধুই পেলাই আকৌ আপোনালোকক লগ পাই আছোঁ কি হ'ব কি নাই নাজানো আবেলিলৈকে কিবা কিবি দেখুৱাই গৈ থাকিম চাই থাকিব আপোনালোকেও আৰু এইফালে আহি পালে পাৰ্চেল এটা এইটো এটা অৰ্ডাৰ দিছিলোঁ ৰ'ব খুলি পেলাই মই দেখাইছোঁ আপোনালোকক কি হয় ভাল বস্তু ধুনীয়া বস্তু আপোনালোকে ইউজ কৰিব পাৰিব ৰ'ব দেখাইছোঁ এনেকুৱা আহিছে মজা লাগিছে দেই ইমান ধুনীয়া চব দুটা আহিছে এইটো এটা ব্লু এটা পিংক কালাৰ আহিব ইয়াতে পানী ভৰাই ধুনীয়াকৈ এনেকৈ কৰি তাৰপিছতে এনেকৈ মুখত লগাম আইচ হওক বা কি কয় তিয়ঁহটো ৰুকি পেলাইও ভৰাই থ'ব পাৰি আৰু মুখত যি লগাওঁ চব বস্তু ইয়াত ভৰাই পেলাই এনেকৈ কৰি পেলাই ঠাণ্ডা হৈ থাকিলে বস্তুটো লগায়ো ভাল লাগিব এনেকৈ লগাব পাৰিম ইয়াত মানে সেইটো শ্বেপ মতে হৈ যাব আৰু এনেকৈ ভৰাই দিম যে সেইটো মতে মানে শ্বেপটো সেইটো মতে আহি যাব সেইটো তাৰপিছত এনেকৈ লগাব পাৰিম কেতিয়াবা লগাই পেলাই দেখাম বাৰু আপোনালোকক এটা ব্লু কালাৰ ইয়াত এনেকৈ হেৰি ওলমাই থ'বলৈও আছে ন তাৰমানে পানীত এতিয়া বুজি পালোঁ পানীটো মানে আমি এইফালে ভৰাব লাগিব ইয়াত ফুটা এটা কৰিব এইটো খুলিব লাগিব খুলি ইয়াত ফুটা এটা ওলাব দেই সেইফালে পানীটো ভৰাই দিম হয়তো আকৌ তেতিয়াহে বস্তুটো ওলাব ময়ো অপাৰেঞ্চকৈ কৈ আছোঁ কথাবিলাক তাৰপিছতে এইফালেদি ফুটা কৰিব লাগিব তাতে আমি পানীটো মানে এনেকৈ কৰিবলৈ টেপত ভৰাই দিম বা যি হওক লাগে মুঠতে এইফালে ভৰাই দিম তাৰপিছতে যেতিয়া বস্তুটো আইচটো হৈ যাব তেতিয়াহে আমি বস্তুটো এনেকৈ কৰিবলৈ খুলি আৰু তেতিয়া লগাব পাৰিম মানে ময়ো মানে কি দেখাই আছোঁ
ৰ'বা তাৰপিছতে এইটো ধুনীয়া দেই এইটো হেৰি হয় অলপ কি বুলি কয় জানো চিলিকন হ'ব নেকি চিলিকনৰ হয় তাৰপিছতে এইটো এটা কালাৰ কোনোবা আহিছে নেকি এইটো একেই ইয়াতে চব কিমান ধুনীয়াকৈ ফুটা আছে দেখিছে এইটো চব এইটো চব এইটো চব এইটো চব ইমান ধুনীয়া এইটো ফুটা এটা আছে দেখিছে নাই এইফালেদি ইয়াত ফুটাটো কৰিব লাগিব তাৰমানে ফুটাটো মানে খুলি দিলে ইয়াত ফুটাটো হৈ যাব এইটো সেয়া আছিল মোৰ পাৰ্চেল এতিয়া গৰমৰ দিন পূৰা লগা মুখত আপোনালোককো দেখাম বাৰু যে 124 পিছত বঢ়িয়া বস্তু আহিছে ধুনীয়া বস্তু আহিছে মজা বহুত ভাল লাগিলে মই কেনেকুৱা বা আহিব বুলি ভাবিছিলোঁ কিন্তু বহুত ভাল আহিছে ভাল বস্তু আহিছে যদি বিচাৰে আপোনালোকক মই লিংকটো দিম যদি বিচাৰেহে তেতিয়াহে দিম দেই নহ'লে নিদিওঁ এয়া টিউশ্যন গ'ল তাৰপিছতে এতিয়া চাহ একাপ লৈ লৈছোঁ একাপ চাহ আধা কাপ লৈছোঁ অকণমান চানা লৈ লৈছোঁ এয়া খাওঁ আৰু এইটো কাপ আজি কিনি আনিছোঁ বিশালৰ পৰা আৰু যেতিয়াই যাওঁ বিশালৰ পৰা এটা কাপ উঠাই লৈ আহোঁ এতিয়া চাহকাপ খাই লওঁ এইফালে বেটাই পঢ়ি আছে কাইলৈ কম্পিউটাৰ পৰীক্ষা আছে এইফালে বায়েকে বহি লৈ লেকচাৰ দি আছে ভায়েকক আজি পৰীক্ষা আছে কাইলৈ পৰীক্ষা আছে আৰু আজি কম্পিউটাৰ কিতাপখন হেৰুৱাই পেলালে বহুত ভাল কাম কৰিলি দেই থেংক ইউ আৰু এতিয়া চাহকাপ খাই লওঁ মই আৰু আজি ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ভিডিঅ'টো চাব ভাল পালে লাইক এটা কৰিব কমেণ্ট এটা কৰিব আৰু যদি কোনোবাই চাইছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব আৰু কাষত থকা বেল আইকনটো টিপি দিব তো আজি কাৰণে বাই বাই গুড নাইট